সকলকে নমস্কাৰ। মই শ্ৰী সদানন্দ হজং, জাৰ্মানীৰ কোহিনৰ ৱৰ্ল্ড বুক অৱ ৰেকৰ্ডছৰ স্বীকৃতিপ্ৰাপ্ত জনপ্ৰিয় কায়িক বৌদ্ধিক তথা মানৱদ্ৰী অনুষ্ঠান নদী আৰু নাৰীৰ তিনিচুকীয়া জিলাৰ ডিগবৈৰ শিক্ষক ভৱনত যোৱা 15 অক্টোবৰ 2023 অৰ্থাৎ দেওবাৰে জিলা সমিতিৰ প্ৰথমখন কাৰ্যবাহী সভা অনুষ্ঠিত হয়। উক্ত কাৰ্যবাহী সভাত উপস্থিত থাকে নদী আৰু নাৰীৰ মুখ্য কাৰ্যবাহী তথা প্ৰতিষ্ঠাপক সন্মানীয় শ্ৰীযুত ৰোনাল্ডো টাইটছাৰে। সভাখনত উপস্থিত থাকে তিনিচুকীয়া জিলাৰ নদী আৰু নাৰীৰ সভাপতি সন্মানীয় ডক্টৰ বিকাশ বৰুৱা ছাৰ, সম্পাদিকা মাননীয়া বৈজন্তী গগৈ বৰা বাইদেৱে, লগতে উপস্থিত থাকে তিনিচুকীয়া জিলা নদী আৰু নাৰীৰ সমূহ বিষয়ববীয়া সদস্যসকল। উক্ত অনুষ্ঠানটোত কবিতা গীত মাতেৰে জীপাল কৰি তোলে। গতিকে আহকচোন আমি শিক্ষক ভৱনত অনুষ্ঠিত হোৱা নদী আৰু নাৰীৰ কাৰ্যবাহী সভাৰ কিছু দৃশ্যাংক বা ভিডিঅ' চাবৰ কাৰণে চেষ্টা কৰোঁ। তেন্তে আপোনালোকে প্ৰথমতে সেইবিলাক চাই থাকিব।
Sarah.